অনকালি হাজৰিকাৰ বাসগৃহত ইডিৰ অভিযান মহানগৰ হেঙাৰবাৰীৰ বাসগৃহৰ অভিযান চলাইছে ইডিয়ে আয়ৰ সৈতে সামজনসহীন সম্পত্তিৰ গোচৰ গ্ৰেপ্তাৰ হৈ এবছৰ একাৰাগৰত আছিল ৰণকালি হাজৰিকা হুকুৰবাৰী উচ্চতম ন্যায়ালয়ত জামিন লাভ কৰিছিল ৰণকালি হাজৰিকাই আয়ৰ সৈতে সামজনসহীন সম্পত্তিৰ বিষয় লৈ পুনৰ নতুনকৈ গোচৰ ৰুজু কৰিছে ইডিয়ে 10 ঘণ্টা জুৰি নিলম্বিত ডিআইজিৰ ৰণকালিৰ বাসগৃহত ইডিয়ে চলাই অভিযান রণকালি হাজরিকাৰ ঘৰৰ পৰা জব্দ কৰে সম্পত্তিৰ ফাইলৰ লগতে বহু গুৰুত্বপূৰ্ণ নথিপত্ৰ আদালতত জমা কৰা সম্পত্তিৰ কিছু নথিও আছে ইডিৰ জব্দ কৰা নথিপত্ৰৰ ভিতৰত